নমস্কার, এই মুহূর্তত অসমৰ এছ এইচ জি গোটৰ মহিলাসকললৈ দিবলৈ ওলাইছোঁ ডাঙৰ খবৰ। তো যিসকল এছ এইচ জি গোটৰ মহিলাসকলে ভিডিঅ'টোত ক্লিক কৰিছে, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, কিয়নো এইটো ভিডিঅ'ৰ মাজত এছ এইচ জি গোটৰ মহিলাসকলক মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ প্ৰথম কিস্তি 10,000 টকা প্ৰদান কৰাক লৈ এখন গুৰুত্বপূৰ্ণ খবৰ প্ৰদান কৰিম। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। লগতে মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এতিয়া আমি বিস্তাৰিত জানি লওঁ যে যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ ফৰ্ম ফিল আপ কৰি জমা দিছিল, সেইসকল আত্মসহায়ক গোটৰ মহিলাৰ বেংক একাউণ্টত 10,000 টকা অসম চৰকাৰে কেতিয়া আৰু কিমান তাৰিখে প্ৰদান কৰিব, এই বিষয়ত যদি আপোনালোকে জানিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। তো যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে 10,000 টকা পোৱাৰ বাবে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ ফৰ্ম ফিল আপ কৰি জমা দিছিল, সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলৰ মোবাইল নম্বৰত অসম চৰকাৰে ইতিমধ্যে প্ৰদান কৰিছে ফৰ্ম ছাবমিটৰ এছ এম এছ। তো আপোনালোকৰ মোবাইলত ফৰ্ম ছাবমিটৰ এছ এম এছ আহিছেনে নিশ্চয় ভিডিঅ'টো চাই আছে, যদি ভিডিঅ'টোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। লগতে যিসকল আত্মসহায়ক গোটৰ মহিলাসকলৰ মোবাইল নম্বৰত ফৰ্ম ছাবমিটৰ এছ এম এছ এতিয়ালৈকে অহা নাই, সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলে 10,000 টকা নাপাব নেকি? তো আপোনালোকে যদি ফৰ্ম ফিল আপ কৰাৰ সময়ত মোবাইল নম্বৰ দিছিল, সেই ক্ষেত্ৰতহে আপোনালোকে লাভ কৰিব এছ এম এছ। আৰু যিসকলে মোবাইল নম্বৰ দিয়া নাছিল, সেইসকলে এছ এম এছ লাভ নকৰে। কিন্তু এছ এম এছ লাভ নকৰিলেও ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ভিতৰত যদি আপোনালোকে অন্তৰ্ভুক্ত আছে, তেন্তে নিঃসন্দেহে লাভ কৰিব 10,000 টকা। আৰু 10,000 টকাটো অসম চৰকাৰে অতি শীঘ্ৰেই সোমাই দিব, এতিয়ালৈকে কিন্তু নিৰ্দিষ্ট ডেট চৰকাৰৰ ফালৰ পৰা প্ৰকাশ কৰা নাই। তো আজি ইমানেই, ধন্যবাদ।